মুভিৰ আৰম্ভণিতে আমি প্ৰত্যক্ষ কৰোঁ যে ৰাজঘৰাণত এক কন্যাৰ জন্ম লভিে যাক দেখাত বৰফৰ অভ্ৰান্তি শুকুলা আৰু গোলাপৰ অভ্ৰান্তি সৌন্দৰ্যতা আছে ইয়াত কিয়নো তাইৰ মাতৃ শীত লহৰাতে গোলাপ ফুল প্ৰত্যক্ষ কৰিছিল আৰু ফুল স্পৰ্শ কৰি মনোকামনা কৰিছিল যে মোৰ কোষৰ পৰা তেনে সদৃশ ই কন্যা সন্তানৰ জন্ম হওক ভগৱান কিন্তু গোলাপ ফুলৰ কাঁইৰ বিন্ধাৰ ফলস্বৰূপ এক টোপাল ৰক্ত বৰফৰ দলিচাৰ সৰি পৰিছিল ৰাণী নিজৰ কন্যাৰ নাম ৰাখিছিল স্ন' হোৱাইট ধীৰে ধীৰে স্ন' হোৱাইট ডাঙৰ দীঘল হ'বলৈ ধৰিলে কিন্তু যিমান গ্ৰ হবলৈ ধৰিলে তাই সিমান আৰু সৌন্দৰ্যতা হবলৈ ধৰিলে ৰং ৰূপ আৰু সৌন্দৰ্যতাই নহয় তাইৰ অন্তৰত আছে এক অদম্য সাহসো এদিন এটা আহত হৈ থকা কাউৰী পালে আৰু ঘৰলৈ লৈ আহি দৱাদাৰু কৰি ভাল কৰি পেলালেহি অতি সুন্দৰ সময় ব্যতীত হৈ থাকিল কিন্তু এইবাৰ মৌচমৰ শীতৰ প্ৰকোপ তাইৰ জীৱনলৈ যে আন্ধাৰ নমাই আনিলে ৰাণীৰ মৃত্যু হোৱাৰ ফলস্বৰূপ সমগ্ৰ ৰাজ্যত শোকৰ ছাঁ বিৰাজমান হবলৈ ধৰিলে ৰাণী ঘেৰুৱাই ৰজাৰ দিন ৰাতি কিদৰে কাটি হৈ পৰিল শোকত ব্যাকুল হবলৈ ধৰিলে ৰাজন দুৰ্বল ৰাজনৰ সুযোগ গ্ৰহণ কৰি এটা কলা যাদুৰে সজিত সেনানী তেওঁ ৰাজ্যত ৰাজন এতিয়া সৰ্বশক্তি প্ৰয়োগ কৰি কলা যাদুযুক্ত সেনানীৰ বিৰুদ্ধে ৰণত নামি পৰিল আৰু বিৰোধী সেনাৰ অৱস্থা কাহিল কৰিবলৈ সক্ষম হল তাৰ পশ্চাত তেওঁৰ চকু পৰিল এগৰাকী কৈদীৰ ওপৰত যি নেকি দেখাৰ অতি সুন্দৰ অপেচৰীৰ দৰে যাৰ নাম আছিলে ৰৱেনা ইমান সুন্দৰী অপেশ্বৰী কন্যাক দেখি সপোন কি দি থক কি বস্তু ৰাজন পাহৰি পেলালে ৰাজন ইমান মোহিত হ'ল যে তাইৰ সৈতে বিবাহ পাশত আৱদ্ধ হৈ ৰাণী কি মহাৰাণী কা তাজ পিন্ধাই দিলে কিন্তু এই বিবাহ ৰাজনৰ বাবে অভিশাপে ৰূপ লৈ আহিল তেওঁৰ জীৱনলৈ অমাৱস্যাৰ দৰে কিয়নো বিবাহৰ প্ৰথম ৰাতিতে ফেঁচাই কুৰুলিয়াই আৰু ৰেৱানাই তেওঁ ক'লে মোৰ সৌন্দৰ্যত মোহিত হৈ বালিকা অৱস্থাত এজন ৰজাই তাইক উঠাই লৈ গৈছিল আৰু তাই কামনা বাসনাৰ বলি হৈ পৰিছিল এতিয়া মোৰ সুন্দৰতাৰ প্ৰভুত্ব বিস্তাৰ কৰি প্ৰত্যেক ৰজাৰ ওপৰত ৰিভেঞ্জ লোৱা হ'ব চলনাময়ী নাৰীয়ে ৰাজনৰ প্ৰাণ কাঢ়ি ললে আৰু ফলস্বৰূপে চৰ গলে পঠাই দিলে ৰবেনা এতিয়া ৰাজকাৰেঙৰ বিশাল দুৱাৰ খুলি দিয়ে যাতে বাহিৰত অপেক্ষা কৰি থকা সেনানী আভ্যন্তৰীণ দিশত আহি সমগ্ৰ ৰাজমহল দখল কৰি পেলাব পাৰেহি শত্ৰু সেনানী কমাণ্ডাৰ খুদ ৰিবেনাৰ ভাতৃ ফিনে চম্ভালিছে বাহিৰত হাল্লা শুনি স্নো হোৱাইটৰ নিদ্ৰা ভংগ হৈ যায় আৰু নয়নজুৰি নিদ্ৰাৰ পৰা খোল খাই পৰিল বাহিৰত তাই মাত্ৰ অগ্নি আৰু অগ্নি তাই ইয়াকো জ্ঞাত হল যে তাইৰ প্ৰীতি ইতিমধ্যেই এই সংসাৰৰ পৰা বিদায় মাংগিছে প্ৰকাণ্ড হোনৰ ৰাজমহল অগ্নিদগ্ধ ধৰিলে আকস্মিক আক্ৰমণৰ ফলস্বৰূপে মন্ত্ৰীসকলে প্ৰাণ বচাবলৈ ধৰিলে বাহিৰৰ দিশলৈ সেনাপতি আৰু পুত্ৰই স্ন' হোৱাইটক উদ্ধাৰ কৰি লগত লৈ যাবহে কিন্তু দুৰ্ভাগ্যবশত স্ন' হোৱাইটে ৰাজমহলত বৰ বেয়াকৈ ফচি গল অগ্নিত ৰাজমহলত এতিয়া ৰয়নাৰ যাদু লগা দাপুনক সুধিলে কোৱা মোক মোতকৈ কোনো সুন্দৰী নাই বুলি এই বিশ্বত দাপোনখনে হৈ কাহিলে হয় মোৰ ৰাণী আপোনাতকৈ সুন্দৰী এই বিশ্বত আৰু কোনো নাই ৰবেনাই বন্দীসকলক হত্যা কৰিবলৈ আদেশ দিলে কিন্তু মাত্ৰ স্ন' হোৱাইটক বন্দী সজাই ললে কিয়নো তাই বিশ্বাস কৰে যে স্বাহী ৰক্ত কেতিয়াবা নহয় কেতিয়াবা তেওঁৰ কাৰ্যত ব্যৱহৃত কৰা হব ৰবেনাই কলা যাদুৰ পৰশত সমগ্ৰ ৰাজ্য বৰ বাৰ হবলৈ ধৰে চাৰি দেখি এতিয়া চিঞৰ শুনা যায় ধনীত অন্ধেৰা কায়ম ৰাহে ৰাজমহলৰ মিনাৰত বন্দীত্বত জীৱন অতিবাহিত কৰে স্ন' হোৱাইট লাহে লাহে সকলো পাহৰু পাহৰু গাভৰু হলহি এদিন আন এগৰাকী কন্যাৰ নাম গ্ৰেটাৰ বন্দী বনাই তাইকো লৈ অহা হৰিয়ালে তাইয়ে খবৰীয়া দিলেহি যি স্নো যি দিওক এতিয়াও জীৱিত তেওঁ এতিয়াও ৰজাৰ নামত ৰণ কৰিয়েই আছে তাই স্নৌক মাৰ্গদৰ্শন কৰেহি সিফালে ৰবেনা নিজৰ ৰূপ ৰঙত গৰ্বিত দুগ্ধ স্নান কৰিবলৈ ধৰে আৰু সুন্দৰী হবলৈ লাগে বনাই কৈদ খানাত আৱদ্ধ কৰি দিয়েহি যি নেকি ৰাজমহলৰ ফালে অহা ট্ৰেইন চাপ্লাই ওপৰত আক্ৰমণ কৰোতে ধৰা পৰিছে ৰবেনা লৰাটোক পচন্দ কৰি পেলালে আৰু কলে তুমি অতি সুদৰ্শন যুৱক লৰাজনে ইয়াৰে সুবিধা চাই আছিল আৰু ৰাণীক আক্ৰমণ কৰি দিলেহি ৰাণীৰ পেটত চাকু সোমোৱাই দিয়া সত্বেও ৰক্ত নিসৰ্গিত নহল ৰাণী বিষ আৰু ৰাগ উঠি ফলত তেওঁক এই লৰাজনে ইমান ভয়ংকৰ আক্ৰমণ কৰা স্বত্বেও ৰেৱেনাৰ একো হানি কৰিব নোৱাৰিলে বিষ আৰু ৰাগ উঠি গল ফলত তেওঁক হত্যা কৰি পেলালে কিন্তু লৰাজনৰ দিয়ে কিন্তু ৰাণীয়ে লক্ষ্য কৰিলে যে তাইৰ শক্তি লুপ্ত হবলৈ ধৰিছে লাহে লাহে তাই এতিয়া বন্দী কইনা গ্ৰেতাক মাতিলে গ্ৰেতাৰ সূষ্ণ যৌৱন কাহী নিজৰ শৰীৰত আৰু তাইক বৃদ্ধা বনাই পেলালে এইবাৰ ৰাণী পুনৰ দাপোনৰ ওচৰলৈ আহিল আৰু সন্মুখত গৰ্বিত হৈ শুনিবলৈ মন গল বিশ্বত সবাতকৈ সুন্দৰী কোণ দাপোনখনে উত্তৰত কলে আজিৰ দিনত তোমাতকৈ আন কোনোবাহে অধিক সচিন হৈ পৰিছে মোৰ ৰাণী নাম হল স্ন' হোৱাইট স্ন' হোৱাইটৰ গুণবত্তাই তোমাৰ সুন্দৰতাক দিনক দিনে দুৰ্বল কৰি পেলাইছে ৰাণী যদিহে তাই দিল বা কলিজাতো উলিয়াই লব পাৰা তেন্তে তুমি চিৰসদাৰ বাবে গাভৰু আৰু অজৰমৰ হৈ পৰিবা ৰাণী তুৰণ স্ন' হোৱাইটক মাতি আনিবলৈ আজ্ঞা দিলে সিফালে স্ন' হোৱাইট খিৰিকীত এটা সেই যে কাউৰী চৰাইটো আহি উপস্থিত হলিহে আৰু সকলো ৰহস্যৰ কথা ফাদিল কৰি দিলে তেওঁ ধ্যান গল এডাল গজালৰ ফালে স্ন' হোৱাইট গজাল উঘালি হাতত লুকুৱাই ৰাখিলে গোপনে সিফালে ৰাণীৰ ভাতৃ ফিন আহি পালেহি আৰু যেতিয়া তাইক ইনপ্ৰপাইটলি এনেদৰে স্ন' হোৱাইটক স্পৰ্শ কৰিছিল যাৰ হাত মেলিবলৈ ধৰোতে স্ন' হোৱাইটে গজালডালে আক্ৰমণ কৰি পেলালে আৰু পলাই পত্ৰং দিলে ৰাজমহলত এই কাৰ্য দেখি চাৰিওফালে হৈ চৈ হবলৈ ধৰিলে ফলস্বৰূপ ৰাণীৰ চিপাহী স্ন' হোৱাইটৰ পিছে পিছে হাত ধুই পৰিল এইজন বৃদ্ধই স্ন' হোৱাইটক পলাই যোৱা প্ৰত্যক্ষ কৰে দূৰৰ পৰা অকণমানি চৰাইকেইটাই স্ন' হোৱাইটক মাৰ্গ দৰ্শন কৰে কি দৰে এই ড্ৰেইন এনেৰে সমুদ্ৰত ওলাব পাৰিহি ফলত স্ন' হোৱাইট এতিয়া সাগৰত এনেদৰে ওলালগৈ যেতিয়া তাই সাগৰত দাঁতি কাষৰীয়া অঞ্চলত পালেহি এটা শুকুলা ঘোঁৰা স্বাক্ষু কৰিলে স্ন' হোৱাইটে ঘোঁৰা চাৱাৰি কৰি তাই যোগৰ ৰাজমহলালৈ বুলি অগ্ৰসৰ হবলৈ ধৰিলে কিন্তু ৰেৱানাৰ বিশাল সেনাৰী এতিয়াও স্ন' হোৱাইটৰ পিছা এৰাই নাই প্ৰাণ বচাবলৈ আনন ফাননত তাই কত পালেগৈ নিজেও নেজানে কিন্তু এতিয়া এই ঘনী আন্ধাৰ ঘূৰ অৰণ্যত প্ৰৱেশ কৰিলেহে তাই যিখন ঘূৰ অৰণ্যত প্ৰৱেশ আছে কিন্তু আজিলৈকে কোনো বোলে ইয়াৰ পৰা প্ৰস্থান কৰা নাইকিয়া স্ন' হোৱাইটৰ ঘোঁৰাই এটা পলসুৱা মাটিত ফচি গলে এনেদৰে এতিয়া তথাপিও স্নো হোৱাইট আগে ধাৱমান হবলৈ লাগিব তাইৰ সন্মুখত এটা গাঁতত ভৰি সোমাই যোৱাত পৰি ৰৈ গল দৰাচলতে এই স্থানৰ মাটি সুগন্ধত এনে প্ৰকাৰৰ যে ভ্ৰমণ হবলৈ ধৰে সন্মুখত মৃত্যুৱে ক্ৰিলি পাৰি অতঃহাস্য কৰি আছে অন্ধেৰা কায়াম ৰাহে এনে মায়াজালত ফচি স্ন' হোৱাইট মুচকচ গুচি গল স্ন' হোৱাইট জিন্দা পলাই পত্ৰং দিলে এনে খবৰ শুনি ৰাণী ৰেমানাৰ খঙত অগ্নিশৰ্মা হৈ পৰিল ৰেমানা ৰাণী এতিয়া ভাতৃফেনক আজ্ঞা দিলে এনে ব্যক্তি তালাচ অভিযান কৰা যি নেকি মায়াচাল ঘৰত জংঘলৰ পৰা মংগল কুশলে স্ন' হোৱাইটক উদ্ধাৰ কৰি মোৰ ওচৰলৈ লৈ আহিব পাৰে ইয়াৰে পৰা কিছু দূৰত এই গাঁৱত মদাহী এৰিক অতি মদ্যপান কৰি কাজিয়াত কৰি আছিল তেওঁ মদাহী এৰিকে ঘূৰ অৰণ্যৰ মাৰ্গদৰ্শন বিষয়ে সকলো জানে ভাতৃ ফিন এতিয়া এৰিক বন্দী বনাই ৰাণীৰ সন্মুখত হাজিৰ কৰিলেহি কিন্তু মদাহী এৰিক ৰাণীৰ এনে কাৰ্য কৰিবলৈ অমান্তি হৈ পৰিল কিন্তু ৰাণীয়ে হাঁহি কলে যদিহে তুমি স্ন' হোৱাইটক ধৰি বান্ধি জিন্দা মোৰ ওচৰত আনি দিব পাৰা তেন্তে তোমাৰ

দয়া মমতা উপজাটো দূৰৰ হে কথা তথাপিও ৰাণী ভাতৃ ফীনকে কন্যা মনুষ্যক জীৱন দান কৰা শক্তিৰে সক্ষম বুলি হা মিছা কথা কৈ ইমান দূৰলৈ আনিলি তোক আজি মই তাৰ শাস্তি ভালদৰে পাই যাবি ৰ খঙত ৰাগত অগ্নি শৰ্মা এৰি কাটি মাৰি নিশেষ কৰি পেলালে সকলো সৈন্য কিন্তু ঠেলাথেলিত ফিন এটা প্ৰকাণ্ড গাঁতত সোমালগৈ আৰু অন্ধেৰা কায়াম ৰহে মায়াজালত মেৰ পাকত সোমাই গল এতিয়া স্নো হোৱাইট মদাহী এৰীক কলে তুমি মোক যেনে তেনে দিওকৰ কিল্লাত অৰ্থাৎ ৰাজগড়ত পুৱাই দিয়া এনেই নিব নালাগে তোমাক পুৰাকা পুৰা এসপ্তাহ স্বৰ্ণ মুদ্ৰা প্ৰদান কৰিম মই মদাহী এৰীক মান্তি হল আৰু সিফালেই ডিউকৰ ৰাজমহলত বৃদ্ধ ব্যক্তিয়ে ব্যান কৰি কলে যে মোৰ পুত্ৰই ৰাণীক চাকুৱে আক্ৰমণ কৰা সত্তে অলপ মানুহ ৰক্ত দেহৰ পৰা নোলাল যে আচৰিত গতিকে তাইক হত্যা কৰাটো অসম্ভৱ জানা মই দেখিছো স্নো হোৱাইট এতিয়াও জীৱিত আৰু ঘূৰা আন্ধাৰত জংঘলত সোমাই লুকাই আছে কৰবাত গোপত ভাৱে এনে ব্যা শুনাৰ লগে লগে দিউকৰ পুত্ৰ উইলিয়াম এতিয়া কন্যাক উদ্ধাৰ কাৰ্যৰ বাবে তৈয়াৰ হৈ গল কিন্তু দিওউকে পুত্ৰ কলে নালাগে যাব পুত্ৰ এইখন জংঘলত অমংগল হৈ থাকে সঘনে কিন্তু উইলিয়াম কত মানিলেনো পিতৃৰ কথা আহিব ইফালে স্ন' হোৱাইট জংঘলত এটা স্থানত অসংখ্য সৰপৰ মাজত বাৰুকৈ ফচি গল মদাহী এৰিকিয়ে কলে কন্যা এই ঘৰৰ অৰণ্য তুমি যিমান ভয় দেখুৱাবা সিমান জংঘল মাৰাত্মক হৈ উঠে সাহস কৰা আৰু আহা মোৰ লগত উভয়ে ক্ৰমশ অগ্ৰসৰ হবলৈ ধৰিলে জংঘলৰ মাজে মাজে ইফালে ৰাজমহলত পুনৰ প্ৰৱেশ কৰি ফিনে সৈন্য সেনানীৰ লগত লৈ স্ন' হুৱাইটত তালাচী অভিযানত নামি পৰিল ৰাস্তাত এতিয়া সন্মুখীন হব লগা হল উইলিয়ামৰ সৈতে উইলিয়ামে কলে তোমাক এজন ধনুধাৰী প্ৰয়োজন হব যোদ্ধাৰ তেওঁ এতিয়া ফিনৰ সেনানীত চামিল হৈ পৰিল ঘূৰ অৰণ্যত এক দানৱ ট্ৰোল প্ৰত্যক্ষ কৰিলো এতিয়া উভয় মদাহী এৰিক আৰু দানৱ ট্ৰোলৰ মাজত তয়াময়া ৰণ লাগি গল কিন্তু বিশাল কায়া দানৱ ট্ৰোলৰ তুলনাত মদাহী এৰিক নিগনিহে মাত্ৰ কিন্তু কি হল জানো সন্মুখত স্ন' হোৱাইটক দেখি দানৱ ট্ৰোল তাইৰ গুলাম হৈ পৰিল এতিয়া উভয়ৰে প্ৰাণ বাচি গল আৰু আগলৈ বুলি ধাৱমান হবলৈ ধৰিলে কিছু মহিলাই তেওঁলোকক পালে আৰু কষ্টিত বহাই উভয়কে নদীৰ পাৰ কৰাত সহায় কৰিলে আৰু লাহে লাহে তেওঁলোকৰ কবিলাত পোৱালেগৈ সকলো কন্যাৰ দেহত ঘাঁ স্পষ্ট কবিলাৰ গাঁৱৰ সকলো পুৰুষ কুৰুক্ষেত্ৰ সদৃশ ৰণলৈ গৈছে বোলে কবিলাৰ চৰ্দাৰণী এৰিকক স্ন' হোৱাইটৰ প্রকৃত পৰিচয় কৰাই দিয়ে এৰেক স্ন' হোৱাইটৰ ওচৰলৈ আহিল আৰু সুধিলে তুমি মোক তোমাৰ প্ৰকৃত পৰিচয় কিয় নকলা আৰু গুপ্ত ৰাখিলা কোৱা প্ৰত্যুত্তৰ ডি স্ন' হোৱাইটে ক'লে প্ৰথমে মই তোমাক বিশ্বাস কৰা নাছিলোঁ যে মধ্যৰাতি এৰেক কবিলা ত্যাগ কৰি যাবলৈ লওঁতে দেখিলে হঠাৎ ফিনৰ সেনানীয়ে আক্ৰমণ কৰি দিয়ে কবিলা বস্তিৰ ওপৰত সুৰঝীন ঘৰৰ আন্ধাৰত কবিলা অগ্নিত দহন কৰি পেলালে তেওঁ সিফালে যেনে তেনে উইলিয়ামে ক'ত পাম বুলি বিচাৰি থাকিল স্ন' হোৱাইটক লাভ কৰিবলৈ এৰিক মাদীয়ে চালে আৰু অগ্নিৰ দহন হৈ থকা গাঁওখন দেখি পাই স্ন' হোৱাইটক উদ্ধাৰ কৰি লৈ গুচি যায় বহু দূৰ যাত্ৰা কৰাৰ পাছত ভাগৰে যোগেৰে বিশ্ৰাম কৰিবলৈ বুলি ৰৈ যায় কিন্তু কিছু বাওনা আহি তেওঁলোকক ধৰি পেলালেহি বাওনাবোৰে ৰছীৰে বান্ধি এনেদৰে উল্টা লটকাই পেলালে উভয়কে দৰাচলতে তেওঁলোকৰ শতুতা মদাহী এৰিকৰ সৈতেহে আছিল কিয়নো মদাহী এৰিক বাবু জংঘললৈ আহি তেওঁলোকক চুলাই মদ চুৰ কৰি পাণ কৰে সঘনাই তেওঁলোকে মদাহী এৰিকক একো কথাই নুশুনিলে মদাহী এৰিকে প্ৰত্যেকবাৰ মিথ্যা ব্য্যা কৰি চুলাই মদ পাণ কৰি সিহঁতক বাৰে বাৰে বেল বনাইছিল গতিকে নিজৰ প্ৰাণ বচাবলৈ স্ন' হোৱাইটে ক'লে যে মই এই দেশৰ ৰাজকুমাৰী বা প্ৰিন্সেছ হওঁ এক বিৰুদ্ধে কলে সঁচা তাইৰ আমাৰ দেশৰ ৰাজকুমাৰী হয় সিফালে চিপাহী সেনানি আহি পালে সি আৰু বাওনাহ শীঘ্ৰে সিহঁতক মুক্ত কৰি দিয়ে আৰু তেওঁলোকক এতিয়া গুপ্ত ৰহস্যময় সংসাৰৰ ফালে লৈ যায় এক ৰাজ্য যিক সুন্দৰ চাৰিওফালে ইফালে সিফালে চালে নয়নজুৰি সুখ অনুভূতি কৰেহি ৰাতি নক্ষ বজাত বাওনা বেলেগে অনুভৱ কৰিলে যে স্ন' হোৱাইটত পৰশ পৰি তেওঁলোকৰ সৰুবোৰ ব্যাধিৰ পৰা পৰিত্ৰাণ পালে তেওঁলোক আগন্তুক পুৱাই পুৱাই অদ্ভুত মৰমীয়াল ৰিচাৰ্চ অফিচ

পৰিৱৰ্তিত হৈ পৰিব শীঘ্ৰে বাওনাসকলে ইয়াক অনুভৱ কৰিলে যে সকলো শৰীৰৰ হাহাকাৰচি গল ডিউকৰ পুত্ৰ স্নো হোৱাইটক ধৰিবলৈ পিছে পিছে খেদিয়েই থাকিল কিন্তু লম্পত লাভংকা ঘোঁৰাৰ পৰা এনেদৰে হৈ পৰিল এতিয়া চিকাৰীৰ সুদ নিজে চিকাৰ হৈ পৰিল উইলিয়াম এতিয়া প্ৰাণৰ ভিখ মাঙিবলৈ পাৰ্থ নকৰে স্নো হোৱাইট এতিয়া উইলিয়ামক চিনাক্ত হি সিফালে মদাহী এৰিক ভাৰ্চেছ ফিনৰ মাজত লাগি গ'ল তয়াময়াৰ ৰণ কিন্তু ফিনত পলৰা ভাৰী ভৰকম হৈ পৰাত তেওঁ এতিয়া হৈ কাহি দিলে যে তইতো ধৰ্মপত্নীক নিজৰ হাতেৰে কিদৰে নিৰ্মম ভাৱে হত্যা কৰিছিল এনে ব্যাখ্যা শুনাৰ লগে লগে কঁকাল ভঙা সিংহ আৰু আধা মৰা সর্ব যেন এৰিক ৰাগত অদম্য শক্তি লাভ কৰি ফিনক এনেদৰে নিষ্ঠুৰ ভাৱে বধ কৰি পেলালে ভাতৃ ফিনক হত্যা কৰাৰ লগে লগে কি জানো কানেকশ্যন আছে কিয়নো ৰাণী ৰমানাৰ মাটি ঢলি পৰিলে এনেদৰে এনেত হল যে ভাতৃ ভগ্নিৰ মাজত ইজনে সিজনৰ সৈতে কিবা অজ্ঞাত কানেকশনৰ দ্বাৰা সংযোগিত হৈ আছিল আৰু চটফটাবলৈ ধৰিলে মাটি এজন শত্ৰু চিপাহীয়ে স্নো হোৱাইটক লক্ষ্য কৰি বান চলাবলৈ টুৱাই ললে কিন্তু এই বৃদ্ধজনে এনেদৰে আহি নিজৰ প্ৰাণ বলিদান দিলে সি স্নো হোৱাইটৰ কাৰণ সকলোৱে তেওঁক স সন্মানেৰে সৎকাৰ কৰি অন্তিম শ্ৰাদ্ধ কৰে যাতে তেওঁ কৰা পবিত্ৰ কৰ্মৰ বাবে আত্মাই চিৰশান্তি লাভ কৰে সকলো অন্য চিপাহীয়ে অংগীকাৰ কৰিলে যে ৰাজনৰ মৃত্যুৰ পশ্চাদ অংগীকাৰ কৰিলে যেতিয়ালৈকে স্নো হোৱাইটক ৰক্ষা কৰিব তেওঁলোকে মধ্য ৰাতি বন ফায়াৰ কৰি চিপাহীৰ বলিদানৰ বাবদ মন অৱত ৰাখে তেওঁলোকে আৰু ধীৰে ধীৰে আগলৈ বুলি অগ্ৰসৰ হবলৈ ধৰিলে নদী পাহাৰ জংঘল পাৰ কৰি কৰি বহুদিন এনেদৰে ব্যতিত হৈ পৰিল একদিন স্ন' হোৱাইট যেতিয়া অকলে বৰফ সৌন্দৰ্যতা উপভোগ কৰি আছিল উইলিয়ামে লগ দিলেহি আৰু বাল্য়কালৰ উমলি কৰা ধেমালি সোঁৱৰণী আপেল খোৱাৰ পাছত তাই আন ইজনেছ অনুভৱ কৰিলে দৰাচলতে এয়া আপেল নাছিল আছিল কলা যাদুযুক্ত ফলহে মাত্ৰ উইলিয়াম নিজৰ ৰূপ ৰং সলনি কৰিবলৈ ধৰে আৰু সিফালে এয়া আন কুৰেনো হব তাই মায়াবিনী দুষ্ ৰেৱানা তাই কব

কৰা হল মধ্যৰাত্ৰি পুনৰ এৰিক অত্যধিক মদ্যপান কৰি মৃত পত্নীৰ গম পাহৰিবলৈ চেষ্টা কৰে কিন্তু তেওঁ স্ন' হোৱাইটৰ ওচৰ পালেহি নিচাৰ কোবত স্ন' হোৱাইটৰ নস্ব দেহৰ ওপৰত এটা উল্টা পোল্টা বকিবলৈ ধৰিলে মদৰ নিচাত কলে মই যেতিয়াই তোমাক দেখো কিয় জানো মোৰ নয়নত চকুৰ মণিৰ মোৰ পত্নী নয়নজুৰি মণি মুকুতা দৰে ভাহি আহে কম যাকে আপোন বুলি তাকে মোৰ পৰা কাঢ়ি লৈ যায় এনে এৰিক এতিয়া অন্তিম বিদায় স্নো হোৱাইটক চুম্বন কৰি অতি দুখেৰে প্ৰস্থান কৰিবলৈ ধৰে লাহে লাহে কিন্তু তেওঁ যে অজ্ঞাত তেওঁৰ সঁচা ভাল পোৱা বৰদানত স্নো হোৱাইট পুনৰ জীৱন দান প্ৰাপ্তি কৰি জি উঠিল কন্যা দুষ্ট ৰাণী ৰাৱনাৰ কলা যাদু তোনা কাৰ্য নকৰে

যাব নিদিওঁ কদাপি তোমালোকৰ হেঁপাহ অভিলাষ বলিদান অথলে যাব নিদিও কদাপি নিজৰ মাতৃভূমিক উদ্ধাৰ কৰিমেই আমি জননী জন্মভূমি জৰ্গদৰ্পী গৰিয়খি কন্যাৰ সাহস আৰু মনোবল দেখি সকলোৱে ককালত আত্মবিশ্বাসেৰে ভৰি ভৰাই টঙালি বান্ধি ললে মধ্যৰাতি আক্ৰমণ কৰিবৰে ষ্ট্ৰেটেজী বনোৱা হল ইফালে মহাদুষ্ট ৰাণী ৰৱা নিজৰ ৰূপ ৰং বজাই ৰাখিবৰ বাবে এনেদৰে তাই অতি নিষ্ঠুৰ ভাৱে নিহংস ভাৱে বহু কন্যাক বধ কৰি তাহাঁত বিলাকৰ ৰূপ নিষ্কাশিত কৰি নিজৰ প্ৰাণত ভৰাই ললে সি শোষণ

আজ্ঞা দিলে বাওনাবিলাকে এতিয়া মনে মনে অজ্ঞা দুৱাৰে প্ৰৱেশ কৰি পালেগৈ গন্তব্য স্থানত তেওঁলোক বাওনা বিলাকৰ এতিয়া শত্ৰু যে প্ৰৱেশ কৰিলে খবৰ ৰখাৰ কি দৰকাৰ বা কি প্ৰয়োজন অভাৰ কনফিডেঞ্চ ভূতুনী ৰাণী ৰেৱানা বিশাল কায়া অগ্নিৰ বৰ্তন নিক্ষেপ কৰা হল কিন্তু স্নৌ হোৱাইট কদাপি ভয় নাখাৰ স্নৌ নিজৰ অস্তিত্ব বজাই ৰাখিবলৈ আপ্ৰাণ চেষ্টা কৰা দেখা গল তাম বিপদ বিঘিনি নেওচি দুষ্ট ৰাণীক ভালদৰে পিটিকা খুৱাবলৈ আগবাঢ়িয়ে থাকিল ভিতৰৰ পৰা বাওনা প্ৰৱেশ দ্বাৰত প্ৰৱেশ কৰি ৰছী কাটি দি চিঙি দিয়ে প্ৰৱেশ দ্বাৰ খোল খাই গল এতিয়া কত হাৰিবি ৰবা ৰেৱানা প্ৰাণ বচাবলৈ আৰু উইলিয়ামেও স্নৌক ফল' কৰিবলৈ ধৰে কত পলাবি মহিলা জয়াৱৰ্ধনে এশ নিগনি হত্যা কৰিলে মেকুৰীও মৃত্যু নিশ্চিত বিচাৰি বিচাৰি উলিয়ালে ৰেৱানা কন্যাই কিন্তু কলা যাদু প্ৰয়োগ কৰি ৰেৱানা অন্তিম অহু পুৰুষাৰ্থ কৰিলে কি জানি বচাব বা যায় স্নৌ হাতৰ পৰা সকলো হ'ল কলা যাদুৰ ফলত এতিয়া স্নৌ অৱস্থা কাঢ়িল কৰি পেলালে তাই কলে চোৱা বালিকা কন্যা তোমাৰ সেনা দুৰৱস্থা তাৰ বাবে তুমি নিজেই জগৰীয়া তুমি নিজেই দুৱাই ৰেৱানাৰ কলা মেজিক প্ৰয়োগ কৰি অগ্নিত দহন কৰা প্ৰত্যক্ষ কৰিলো দম্ভ মাৰি কলে তুমি সাধাৰণ মনুষ্যহে মাত্ৰ কিডাল কৰিবা কৰা স্ন' হোৱাইটক বধ কৰিব পূৰ্বে ৰাণী কিন্তু বহি হবলৈ ধৰিলে ধীৰে ধীৰে গাভৰুৰ পৰা বৃদ্ধা ৰূপলৈ পৰিৱৰ্তিত হৈ পৰিল তাইতে আৰু সি পুৰি পালেগৈ আৰু ইয়াৰ পাছত ই বিশাল সাম্ৰাজ্যৰ ৰাণী হৈ পৰে স্ন' হোৱাইট আমাৰ কাহিনী ইয়াতে জৱনিকা পৰিল যদি সেই ভিডিঅ' ভাল লাগিছে তেন্তে লাইক আৰু শ্বেয়াৰ কৰিবলৈ কদাপি নাপাহৰিব আৰু যদিহে ছাবস্ক্ৰাইব কৰা নাই আমাৰ চেনেল তেন্তে ছাবস্ক্ৰাইব কৰিলেও কেতিয়াই থেংক্স ফৰ ৱাচিং